হয় ৰাজদ্বীপ আচলতে ঘৰখনত সেইদিনাখনৰ প্ৰায় এক শোকসকল পৰিৱেশে বিৰাজ কৰিছে জাহাংগীৰ একমাত্ৰ পৰিয়ালৰ উপাৰ্জন কৰি আছিল জাহাংগীৰৰ মৃত্যুৰ বাতৰিয়ে ঘৰখনক শোকাকুল পৰিৱেশৰ এক মাজলৈ ঠেলি দিছে গাঁওবাসীৰ মাজতে শোকাকূল পৰিৱেশে বিৰাজ কৰিছে আৰু যিটো কথা আমি পৰিয়ালৰ পৰা বাৰে বাৰে জানিব পাৰিছোঁ যে জাহাংগীৰ যোৱা ঈদৰ সময়ত ঘৰলৈ অহাৰ কথা আছিল আৰু তেতিয়া তেওঁ আহি নিজৰ যি সপোনৰ ঘৰখন ঠিক কৰাৰ কথা আছিল তেওঁৰ কাৰণ তেওঁ যিগৰাকী ঠিকাদাৰ আছিল সুনীল গগৈৰ পৰা প্ৰায় দহ লক্ষাধিক টকা পাবলগীয়া আছিল আৰু সেই টকাখিনিৰে তেওঁ নিজৰ ঘৰখন ঠিক কৰিবৰ কৰাৰ কথা আছিলে কিন্তু তেওঁ যিহেতু ঘৰ পৰীক্ষাৰ জৰিয়তে জানিব পৰা গ'ল যে তেওঁ সেই ডি এন এ যিটো ৰিপৰ্ট যিটো ৰিপৰ্ট ৰাজহুৱা কৰা নহ'ল কেৱল মাত্ৰ মুখেৰে অপৰ্ণা নতৰাজনে সংবাদ মাধ্যমক সম্বোধন কৰি লখিমপুৰত কৈ দিলে যে সেই মৃতদেহটো জাহাংগীৰ হুছেইনৰ সেই কথাটোত জাহাংগীৰ হুছেইনৰ পৰিয়ালটো বা যিসকল ধুবুৰীৰ গণ্যমান্য ব্যক্তি আছে বা দল সংগঠনৰ নেতৃত্ব আছে যিবোৰ আহিছিল ঘটনাৰ পিছত তেওঁলোকে মানি লৈছেনে যে প্ৰকৃততে ডি এন এ ৰিপৰ্টটো সঁচা বা ডি এন এ ৰিপৰ্টৰ আধাৰত কোৱা কথাখিনি সঁচা সেই মৃতদেহটো জাহাংগীৰ হুছেইনৰ হয় বুলি তেওঁলোকে মানি লৈছেনে হয় মই ইহঁতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু একাংশ আত্মীয় আছে আৰু আত্মীয়ৰ পৰা প্ৰথমে আমি জানিবলৈ চেষ্টা কৰিম যে আচলতে জাহাংগীৰৰ যিটো ডি এন এ টেষ্ট কৰা হৈছিল তেওঁৰ মৃতদেহ বুলি কোৱা হৈছে জাহংগীৰৰ মৃতদেহ বুলি কোৱা হৈছে কিন্তু ডি এনৰ টেষ্টৰ যি ৰিপৰ্ট ৰাজহুৱা কৰা নাই আপোনালোকৰ পৰিয়ালে কি মানি লৈছে যেতিয়া আচলতে জাহাংগীৰ পৰি জাহংগীৰৰ মৃতদেহ বুলি হা নিশ্চয়কৈ এইটো ক'ব লাগিব যে এইটোতো আমি মানি লৈছোঁ এইটো জাহাংগীৰৰ ডেড বডি ডেড বডি বুলি সঁচাকৈ ক'ব লাগিব যে যে ঢকুৱাখানা ঢকুৱাখানা যিটো লোমহকৰ হত্যাকাণ্ড ইতিমধ্যে সংঘটিত হৈছে এইটো গোটাই অসমে জোকাৰি গৈছে কিন্তু আজি ইমান আমি দুখ পাইছোঁ যে এই যে জাহাংগীৰ হুছেইনক যে হত্যা কৰিলে এই সনীল গগৈ আজিলৈকে তেওঁ জীৱিত বা যদি ঐৰণৰ মৃত্যু হৈছে জীৱিত অৰ্থাৎ মৃত্যু আজিলৈকে চৰকাৰ ওলাব পৰা নোৱাৰিলে কিয় সেইকাৰণত আমি চৰকাৰক আহ্বান জনাইছো অনতেলমে যাতে সুনীল গগৈজে মানি লৈছে ঠিকে কিন্তু কথাটো হৈছে জাহাংগীৰ হুছেইন যেতিয়া সেই মৃতদেহটো সুনীল গগৈ বুলি ভবা হৈছিল তেতিয়া হিন্দু পৰম্পৰাৰে সেই মৃতদেহটোৰ সৎকাৰ কৰা হৈছিল কিন্তু যেতিয়া জাহাংগীৰ হুছেইনৰ বুলি মৃতদেহটো নিশ্চিত হ'ল তেতিয়া তেওঁলোকে ইছলামিক পৰম্পৰাৰে জানাজা সম্পন্ন কৰিবৰ বাবে কোনো অৱশিষ্টই বিচাৰি নাপালে যাক লৈও এতিয়া বিভিন্ন চৰ্চা হৈছে প্ৰতিক্ৰিয়া হৈছে সেই বিষয়টো সন্দৰ্ভত মই আপোনাৰ পৰা জানিব বিচাৰিম পোনে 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 তেওঁৰ পত্নীৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু তাৰপিছতে যিহেতু যিহেতু গাঁওবাসী আমাৰ লগত আছে গাঁওবাসীৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু জাহাংগীৰ হুছেনৰ মৃতদেহ বুলি আপোনালোকে নিশ্চিত হৈছে ইতিমধ্যে স্বীকাৰ কৰিছে জাহাংগীৰৰ মৃতদেহই তেওঁ ইছলামিক যি নীতি নিয়মেৰে অন্তিম সৎকাৰ এটা জানাজা কৰিবলগীয়া আপোনালোকক অৱশিষ্ট দিয়া নাই কি ক'ব এই ক্ষেত্ৰত আজিকালি ছাব্বিছ ছাব্বিছ দিন সেয়া গেল কেনে মোৰ স্বামীক নাপাল কেনে জাহাংগীৰক নাপাল কি বুলি জাহাংগীৰক নাপাল এজন যে সেয়া গেল ছাব্বিছ দিন যে সেয়া গেল কেনে নাপাল মন্ত্ৰতাক কেনে নাপাল কেনে চৰকাৰে কি সরকার কি না করে সুনুন বাবা যদি হইল হয় তাহলে তো আমার গ্রামের মানুষ থাকা তো টান টান বাজে গেল হয় অবশিষ্ট আগে জানাজ যেহেতু মোর স্বামীর আছে হার্ডি আছে হ্যাঁ ওইটুকে মোক নাগে মোর স্বামীর জানাজাত দিয়ে যত্ন করিয়ে মই মাটি কেন সুনুন ধরা হয় নাই কি বুলি ধরা হয় নাই আচ্ছা ছাব্বিশ দিন হেয়া যদি কোনো খোঁজ খবর আৰু গৰীব মানুহ দেহি আমাৰ কোনো দাম নাই আমাৰ বিচেন নাই কোনো টেহা পইচা টেহে পইচা নাই দেহি আমাৰ গৰীব মানুহ সেয়া কোনো বিচিন নাই মোৰ দুটোক আশ্বাস আছেতো